নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকে চেনেলটোলৈ। এটা যথেষ্ট ভাল খবৰ শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। অৱশ্যে ইতিমধ্যে বহুতেই খবৰটো লাভ কৰিছে অন্য চেনেলৰ ফালৰ পৰা, কিন্তু আমাৰ কৰ্তব্য আমি আপোনালোকক আপডেট কৰাই থাকোঁ শেহতীয়া খবৰসমূহৰ সৈতে। গতিকে এই খবৰটো আপোনালোকক জনাইছোঁ। খবৰটো আহিছে PWD ডিপাৰ্টমেণ্টৰ পৰা, হয় গড় কপ্তানী বিভাগৰ পৰা। এই খবৰটো আহিছে যথেষ্ট সংখ্যক ভেকেঞ্চি ওলাই আছে অতি সোনকালে। অহা 3-6 মাহৰ ভিতৰত Grade 3 আৰু Grade 4ৰ যথেষ্ট সংখ্যক ভেকেঞ্চি ফিল আপ কৰা হ'ব। চাওক এইখন আজিৰ নিয়মীয়া বাৰ্তা কাকত, আৰু ইয়াতে আমি এইটো দেখা পাইছোঁ। সকালে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এখন মিটিঙত ভাগ লৈছিল, গড় কাপ্তানী বিভাগৰ এখন মিটিং, য'ত অভিযন্তাসকলক গাড়ী প্ৰদান কৰা হৈছিল তেওঁলোকৰ কামৰ সুবিধাৰ্থে অভিযন্তাসকলক। চ' তাতে তেখেতে এইটো কথা উল্লেখ কৰিছিল, অহা 6 মাহৰ ভিতৰতে 3য় 4থ বৰ্গৰ পদ পূৰণ, আৰু গড় কাপ্তানী বিভাগত বহুত পদ খালী হৈ আছে। 3য় আৰু 4থ বৰ্গত অৰ্থাৎ Grade 3 আৰু Grade 4ৰ পদ, পিয়নৰ পদ, Grade 3 জুনিয়ৰ এছিষ্টেণ্ট ইত্যাদি বহুত পদ। তেখেতে এইটো কথা কৈছিল, যিহেতু বহুত দিনৰ পৰা এই পদসমূহ ফিল আপ কৰা হোৱা নাই, যথেষ্ট সংখ্যক ভেকেঞ্চি ওলাব, এইখিনি চাব ভালদৰে। বিভাগত খালী হৈ থকা 3য় আৰু 4থ বৰ্গৰ পদসমূহ অহা 3 মাহৰ পৰা 6 মাহৰ ভিতৰত পূৰণ কৰা হ'ব। অৰ্থাৎ বৰ্তমান জুন মাহ চলি আছে, ছেপ্টেম্বৰৰ পৰা ডিচেম্বৰৰ ভিতৰত আমি আশা কৰিব পাৰোঁ যথেষ্ট সংখ্যক ভেকেঞ্চি ওলাব PWD ডিপাৰ্টমেণ্টৰ পৰা। আৰু Grade 3ৰ পদসমূহৰ বাবে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী থাকিলে হ'ব, কম্পিউটাৰ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব পাৰে। আৰু আগতে অৱশ্যে এবাৰ এটা ভেকেঞ্চিত মেট্ৰিক পাছ কেণ্ডিডেটসকলকো সুবিধা দিয়া হৈছিল Grade 3ত এপ্লাই কৰিবলৈ, আৰু Grade 4ৰ বাবে আপোনালোকৰ Class 8 পাছ হ'লেও হ'ব। একেটা খবৰে আমাৰ অসম কাকতত ওলাইছিল আজিৰ তাৰিখত, প্ৰায় সংখ্যক কাকততে এই খবৰটো ওলাইছে 6 মাহৰ ভিতৰতে খালী হ'ব 3য় 4থ বৰ্গৰ পদ। ইয়াতে আৰু এটা কথা, বেলেগ কথা উল্লেখ কৰিছে, ইয়াতে উল্লেখ কৰিছে চাব 6 মাহৰ ভিতৰত 3য় আৰু 4থ বৰ্গৰ পদসমূহ একেলগে পূৰণ কৰা হ'ব, লগতে লিখিছে কাৰিকৰী পদসমূহো পূৰণ কৰা হ'ব। অৰ্থাৎ আমাৰ যিসকল ITI পাছ কৰা প্ৰাৰ্থী আছে, যিসকলে ITI কৰি পেলাই পঢ়ি আছিল বহুত দিনৰ পৰা, তেওঁলোকৰ বাবেও যথেষ্ট ভাল খবৰ, কাৰণ ইয়াতে কাৰিকৰী পদসমূহৰ বাবে ITI প্ৰাৰ্থীৰ প্ৰয়োজন হ'ব। আৰু যথেষ্ট এটা ভাল খবৰ আহিছে বিভাগৰ ফালৰ পৰা, অসম চৰকাৰৰ ফালৰ পৰা, এইমতে যদি হয় অহা 3 মাহৰ পৰা 6 মাহৰ ভিতৰত যথেষ্ট ভেকেঞ্চি ওলাব। চ' বন্ধু বান্ধৱীসকল, নিউজটো শ্বেয়াৰ কৰক আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে। ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটোত প্ৰেছ কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।